হে গাইজ, ৱেলকাম টু মাই স্টুডেণ্ট জ্যোতিষ মহন্ত। আৰু সকলোকে হেপী নিউ ইয়েৰ। আজি নৱবৰ্ষৰ প্ৰথমটো দিন আৰু আমি 1 জানুৱাৰীত আমি এতিয়া তিতাবা শিৱসাগৰ যাম। চাই থাকক লগতে। মামা হাই কৰে, হাই কৰে, হাই কৰে, হাই এ আমি মই হাই কৰে, হাই কৰে, হাই কৰে, এ আমাৰ দাদা বেমাৰী দাদা হাই কৰে, হাই কৰে, হাই কৰে, হয় বাই বাই। সেই আমার দেতা সব আহিব এতিয়া গাড়িতে, এখন গাড়িতে যাম আমি পুরা ধুনিয়াকে। স্যার কো লাহে লাহে হ্যাঁ কোথায় হ্যাঁ কোথায় হ্যাঁ কোথায় হ্যাঁ মাহি আছে, মা আহিব এতিয়া। কল হাই কোথায় হাই কোথায় এ দেতা ও দি হাই কোথায় হাই কোথায় হাই বলি কোথায় হ্যাঁ গাড়ি যাবি দিয়া ধুনিয়াকে, সব রেডি সব গিয়া গিয়া রেডি ৰখিছোঁ অকণমান এইকেইটে এইখন জেগা খাই কৰে চিপে আমাৰ বেমাৰী বেমাৰী ভাল লাগিছে খাই কৰে খাই কৰে আমি আম্বৰি পাইছোঁহি এতিয়া লাহে লাহে আৰু অকণতে ৰখিছোঁ এইকেইটা এনেই ব্ৰেক লৈছোঁ অকণমান এবাৰ মিন মই লগত দি দিব লাগে হ'ব এয়া আমাৰ এয়া পাইছোঁহি দেখা জেগাখন এয়া চব এয়া মাহী আছে এয়া ব্লেজাৰ যা পিন্ধি এতিয়া মেকআপ চেকআপ গোটেই নাইকিয়া হৈ গৈছে আৰু খাই বৈ ৰেডি হ'লোঁ, মানে খাই বৈ আকৌ যাম এতিয়া এখন কি হোটেল গৌৰী হোটেল খালোঁ আমি, মজা একদম চাউ মজা লাগিলে খাই গৈ অলপ গৈ থাকোঁ লাহে লাহে এখন এখন চকী লগৰ খাই গ'লোহি আমি ধুনীয়া লাগিছে পৰা ধুনীয়া জেগা এখন কাপোৰখন দেখি গ'লোঁ চকী লগৰ অলপ গৈ থাকোঁ লাহে লাহে গাইজ পালোহি চব আমি মূৰ্তিটা কি বুলি কয় কি ধুনীয়া মূৰ্তি এইকেইটা জয়মতী কৰি উদ্যান এখন দেখাব নোৱাৰিব যাওঁতে ভালকৈ দেখাম এয়া এই ধুনীয়া মন্দিৰ চব ধুনীয়া তলাতল ঘৰ আছে এইফালে সোমাম সোমাই টিকেট কৰিব লাগিব টিকেট কৰি ডাইৰেক্ট সোমাই দিম আৰু পাইছোঁহি টিকেট লাগিব নালাগে নাজানো মই এতিয়া ক'ম এতিয়া সোমাই আহিলোঁ এটা টিকেটত 20 টকা আপোনালোকে আহিলে আহিব পাৰিব আমি 6টা লৈছোঁ আহি আছে এইফালে আহি এতিয়া লাহে লাহে অলপ ফটো আপোনাৰ কেনেকুৱা আছে কৈ দে আপোনাৰ অনুভৱটো কেনেকুৱা আছে কৈ দে কৈ দে নামখন লিখিছে এনেকৈ খালি গুচি আছে তলে যোৱা ৰাস্তা বন্ধ কৰিলে কি ধুনীয়া দেখিয়ে ভয় লাগিছে বে সঁচাকৈ একদম দেখিয়ে ভয় লাগি গৈছে এইফালে চব উপল যায় ৰাস্তা খালি ফাঁকে দেখাই দিছোঁ আৰু বন্ধ কৰিছে তাত ধুনীয়া দেখা কি মজা চক না আপোনালোকে কি মজা দেখা চক খালি ৰাস্তা ধুনীয়া দেখা চক আপোনালোকে খালি ফুটাটা আছে খালি চব মানুহ আছে খালি বন্ধ কৰি দিওঁ এইটোতে ৰুম আছে ফ্লেট চলাব ইমানেই আন্ধাৰ মানে আপোনালোকক ফ্লেট চলাবলগীয়া হৈ গৈছে এয়া আমি নহয় আমাৰ এয়া চব কি মজা আছে এখন জেগা
আগত একো নাই গোটেই খালী আছে বোলে পুৰা অক্ষ ইমান অসক না কিমান অক মই ইয়াত ইয়াত সেয়া ইমান অসক না আৰু এটা ৰুম আছে বোলে ব্ৰক কেনেকৈ চাই কি আছে Guys, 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 robo, hotate ahi dekho na ami eta. Iman na ho gatta pai gulu. Oi mosai sai sai sai. Iman na ho hei flash up. এই গাতো মই ফালে হুমা বল মজা লাগিছিল খালি ব্লক দুৰ্গাটো ব্লক হৈ থোৱা আছে হ'ব এইবিলাক পানী চকে এইবিলাক কি বুজি একো নাই কত হুমা গড পে ইমান খচত নাই ফালে কি আছে হেল্ল' আমি হুমাই গৈ আছো ভিতৰলৈ খালি ইটোলা কানেকশ্যন আছে নেকি একো খালি আছে খালি বা মা খচত দুপা বহুত চান্স থাকে আপোনালোকে আহিব ইমানেই মজা আহিব অ' মাই গড মোৰ ভয় লাগিছে সঁচাই কৈছো বিয়েতো মোৰ কথা এইফালে আমাৰ কিবা আছিলে এইফালে ওপৰত যাওক ব্লক কৰি দিয়া আছে এইবিলাক তললৈ যাওক এইফালে ইছৰাম বে ভয় লাগি গৈছে সঁচাকে বেয়া ভয় লাগিছে এইফালে চললে গ'লো এইফালে ক'ত আছে আছিলা তো গাই চক ইয়াত চাগে এনেকৈ আগতে মানে কিবা পূজা চূজা কৰে মানে মহাদেৱ কিবি আগতে কিলে দেখে ন আপোনালোকে তাত সেইবিলাক মানে ধুনীয়া জেগা পূৰা হুমা বলিয়া আনিবি তই এনে বুকু ধম ধম মাৰি আছে কি মজা আছে চক না কি ধুনীয়া জেগা আপোনালোকে আহিব মাজতে আৰম্ভ আৰু এইবিলাক ইটাবিলাক চক এইবিলাক ইটাবিলাক চক কিবা সেই মানে হাঁহৰ বাঁহৰ হাঁহৰ পনীবিলাক এনেকৈ বনায় আৰু চক এইবিলাক কি মজা আছে এইবিলাক আগতে যি ভাল কি মজা আছে চক বহুত ডাঙৰ প্ৰব্লেম দেখা গ'ল আমি আহোঁতে আহোঁতে মাহঁত ক'ত গ'ল গমি নাপালোঁ নহয় এতিয়া পাহৰি থাকিলোঁ এতিয়া মাহঁতক বিচাৰি ফুৰিছোঁ আমি আহোঁ খালি মাহঁত নাহে চংগে আৰু এটা শুনিছে যাওঁ সেইটোলৈ যাব মিনময় চা না এইটো মিনময় হাই কৰে ইয়াৰ নাম মানে তোৰ নামটো ভাল লাগে এই ইয়াৰ এটা ইউটিউব চেনেল আছে তোৰ ভাওটো মাদা গেম বুলি এটা আছে কিবি এইটো বহুত ভয় নহয় এইটো সোমাম ইচ্ছু সোমাম খালি খালি খোৱাবিলাক এইবিলাক চাইবিলাক ৰাখক এইবিলাক যে আগতে পানী যায় গলি বুলি এইবিলাক এই ঘৰটো সোমাই যাম ৰজাবিলাক আগতে ইয়াত থাকে এইবিলাক আমাৰ ৰুম টাইপৰ এইবিলাক থাকে ইয়াত আকৌ খালি যায় ওলায় সেই ৰুমবিলাক দেখিছিলোঁ নহয় আপোনাৰ কচম আন্ধাৰ ৰুম আছিলে ন আন্ধাৰ ৰুমবিলাক যে মই তাত ফেচ লগাই ভিডিঅ' কৰিছোঁ ইমানেই আন্ধাৰ আপুনি দিনতহে কোনটো ৰাতি কিমান আন্ধাৰ হ'ব ভাবকচোন বাৰু মই ফ্লেচ লগাই ভিডিঅ' কৰিছোঁ খালি চাওক খালি মই কেনেকুৱা ৰিক্স আপোনালোকক দেখাবলৈ আহিছোঁ চাওক ইমান ওখত আছোঁ মই চাওক না তাহলে চাওক তলাতল ঘৰ নামো আছে এনেই বস্তুটো বহুত ওখ এইকেইটা বস্তু চাওক কিহেও নাছিলে তোৰ কিহেও কিহে বনাইছিলে আৰু বৰা চাউলৰ হাঁহ কণী এইবিলাক বনাইছে চাওক কি মজা এইবিলাক চাওক এইকেইটাবিলাক এইবিলাকে কেনেকুৱা লাখ লাখ ইটা লাগিছে কেইটো নহয় কিমান কিমান লাখ লাখ ইটা লাগিছে হাজাৰ হাজাৰ বছৰ হৈ গ'ল একোৱেই হোৱা নাই চাওক না হাজাৰটো বেছি হৈ গ'ল আৰু ছশ বছৰ হৈ গ'ল এইটো মই এক্সপেক্ট কৰিছোঁ হাঁহ আগতে মন্দিৰ আছিলে কাৰণ গিল আছে ন এই গিলবিলাক মা কচম চব থাকিব নোকোৱাই আন্ধাৰ মই ফ্ৰেচ লগাওঁতেহে হৈছে এইবিলাক গিল আছিলে চব আগতে ইমানখিনি মজা ইক' হৈছে চব মাতটো ইক' হৈছে খালি ওপৰতো কি মজা আছে খালি ধুনীয়া নাও জেগা আগতে চিঞৰ কমেটো আগতে মন্দিৰ আছিলে তোকে চব আমি হেৰাই গৈছোঁ চবকে এতিয়া খুব ভাল লাগিছে ধুনীয়া জেগা চব ও বে এইবিলাক টপ এইবিলাক কি বুলি কয় টপ নহয় হা হা
Aru itu part one, part two atau apa? Tadi kami ronggor, karenggor, hibodol dekam. Sabo hokolwe, episode itu sate bahalke, mana aku mana like comment dia, mungkin sate akon agbuhai niye. Jadi episode bahalile, tada like kori dibawa, jadi channel nasun, tadi halas subscribe kori, commenta kori dibawa. Bye bye.